आजी अहम बाखिर कारणे आटा बहुत बेसी ভাল খবর আজি দুই তিনি দিন ধৰি এটা নিউজে আহি আছে অহমৰ জনপ্ৰিয় ইউটিউবাৰ কোন ডিম্পু বৰুৱা নে মুস্তাফিজৰ আপোনালোকে জানিবলৈ ভিডিওটো একদম শেষলৈ চাওক লগত থাকিব পাঁচজন কই বডিগার্ড আৰু তেখেতৰ ইনকাম হৈছে এক মাহত 50 লাখ টকা হয় আপুনিও শুনি আচৰিত নহয় জানো তেতিয়া হলে ভিডিওটো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকক অসমৰ জনপ্ৰিয় ইউটিউবাৰ হৈছে ডিম্পু বৰুৱা নহয় মুস্তাফিজুৰ ৰহমান তেখেতৰ বয়স হৈছে 25 বছৰ আৰু তেওঁ গোৱালপাৰাৰ হয় আৰু তেওঁৰ ইউটিউব চেনেলটোৰ নাম হৈছে ভাইটি মিউজিক কোম্পানী তেখেতৰ 9টা চেনেল এতিয়া বৰ্তমান আছে আৰু 2টা কৰিব সব মিলি 11টা হ'ব কাৰণ অনুপম চক্ৰৱৰ্তী ডাঙৰীয়ে কৈছিলে মই ভাবিলোঁ এইখিনি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰোঁ তেখেতে এনেকুৱাকে ভিডিঅ' বনাই গৈছিলে তেখেতে একো গম পোৱা নাছিলে যে ভিডিঅ' বনালে যে আৰ্ণ কৰিব পাৰে পইচা পায় সেইটো একদমেই গম পোৱা নাছিলে তেখেতে এনেকুৱা বনাই গৈছিলে বহুত দিন এনেকুৱা বনাই তেখেতৰ এটা এছ এম এছ আহিলে যে পইচা তেনেকুৱা এটা এছ এম এছ আহিলে চেক কৰিলে যে ইমান পইচা তেখেতে নিজৰ মুখেৰে গৈছে 3 লাখ সামথিং এনেকুৱা হ'ব পূৰা আচৰিত কাৰণ সিহঁতৰ ঘৰৰ আৰ্থিক অৱস্থা বহুত বেছি বেয়া দেউতাকেতো একদম কাঠ মিস্ত্ৰী আছিলে ঘৰত মানে একদমেই বেয়া আৰু যেনেকুৱা থাকে নহয় ছচাইটিত পইচা দিব লাগে তেনেকুৱাই মুস্তাফিজুৰ ৰহমানে নিজে মুখেৰে কৈছে মই ভাবিলোঁ এইখিনিও শ্বেয়াৰ কৰোঁ তেখেতে এনেকুৱাকৈ নিজে ভিডিঅ' বনাই গৈছিলে আৰু ভিডিঅ'বোৰ হৈছে সৰু ল'ৰা ছোৱালী তেখেতৰ ল'ৰা ছোৱালী ৰাখিছে 24 জন ৰাখিছে ল'ৰা ছোৱালী তেনেকুৱাকৈ ভিডিঅ' বনাই গৈছিলে প্ৰথমতে টেকনিকেল ভিডিঅ' বনাই গৈছিলে কিন্তু তেখেতে কিন্তু গ্ৰো হোৱা নাছিলে টেকনিকেল ভিডিঅ' বনাওঁতে কিন্তু যেতিয়া বাচ্চাৰ তেনেকুৱা ভিডিঅ' গানৰ তেনেকুৱা যেতিয়া কভাৰ চং বনাব ধৰিলে তেতিয়া অকণমান তেনেকুৱা গ্ৰ' হ'ল সকলোতকৈ চেনেলটো গ্ৰ' হৈছে ভাইটি মিউজিক কোম্পানী তেখেতৰ বাকী চেনেলকেইটাতো আছে তেখেতক বাহিৰৰ মানুহে বেছি চিনি পায় কিন্তু অসমৰ আমাৰ ইয়াতে চিনি পায় ডিম্পু বৰুৱা যেতিয়া মুস্তাফিজ ৰহমান যেতিয়া নিউজত পূৰা চবফালে নিউজ ইউটিউবত থাম্বনেইলত দেখি যেন লাগিছে ইমান পইচা 50 লাখ টকা কোটি টকা মানে চবফালে তেনেকুৱা তে দেখিয়ে মই বহুত বেছি আচৰিত হৈ গ'লোঁ তেনেকুৱাই আৰু তেখেতে ফেমাছ হোৱা নাছিলে যেতিয়া আমাৰ চক্ৰৱৰ্তী ডাঙৰীয়া গ'ল তেতিয়া তেখেতে সকলো অসমৰ মানুহে জানিলে কিন্তু এনেইতো গম পাইছিলে যে ডিম্পু বৰুৱা অসমৰ জনপ্ৰিয় ইউটিউবাৰ হয় কিন্তু নহয় আমাৰ মুস্তাফিজুৰ ৰহমান নাজানো নামটোৰ কাৰণে কি গম নাপাওঁ তেখেতক বাহিৰৰ মানুহে বহুত বেছি চিনি পায় আৰু তেওঁৰ লগতো 5জনকৈ বডিগাৰ্ড আৰু তেখেতৰ গাড়ীয়ে বহুত কেইখন হয় যিকেইটা ল'ৰা ছোৱালী আছে সিহঁতকো এখন গাড়ী দিছে যে শ্বুটিং কৰিব যাব কাৰণে আৰু তেখেতে নিজেও ভিডিঅ' কৰে তেনেকুৱাই আৰু বহুত কষ্ট কৰে ইমান 25 বছৰ ইমান কম বয়সত তেখেতে ইমানখিনি ওপৰত উঠি গৈছে বহুত বেছি ভাল লাগিছে অসমৰ কাৰণে ইয়াতে বহুত বেছি ভাল খবৰ হয় কাৰণ এই ল'ৰা ছোৱালীবোৰ দেখিছেনে ফ্ৰেণ্ডছ আৰ্থিক অৱস্থা ইমান এটা ভাল নহয় তেখেতে নিজে কৈছে তেনেকুৱা ল'ৰা ছোৱালীয়ে মানে তেখেতে লয় আৰু আৰু এইবোৰ যে ল'ৰা ছোৱালীবোৰ ৰাখিছে মান্থলি পইচা দিয়ে আৰু ভাল ভাল স্কুলত তেখেতে পঢ়াইছে তেখেতে নিজে গৈছে আৰু ঘৰো চলাই আছে মানে যাৰ ল'ৰা ছোৱালী হয় বহুত ভাল হয় মুস্তাফিজুৰ ৰহমান তেওঁৰ বডিগাৰ্ড দেখিছে না আৰু তেখেতৰ ৱাইফো আছে মুস্তাফিজুৰ ৰহমানৰ বডিগাৰ্ড 3জন হৈছে অসমৰ আৰু 2জন হৈছে বাহিৰৰ আৰু কোম্পানীৰ পৰাই লোৱা হৈছে নিজেতো তেখেতে কৰিব নোৱাৰে কাৰণ তেখেতৰ যিমানকেইটা বডিগাৰ্ড আছে তেখেতৰ গোটেইবোৰৰে আই কাৰ্ড থকা বডিগাৰ্ড হয় কাৰণ তেখেতে যিহেতু কোম্পানীৰ পৰা নিজে আনিছে আৰু তেনেকুৱাই দেখিছেনে পূৰা একদম দৰ্জা আৰু তেখেতৰ প্ৰতিটো ভিডিঅ'তে মিলিয়ন মিলিয়ন ভিউজ হয় কাৰণ তেখেতে
এটা গান সুপার হিট যোনটো গান সুপার হিট হয় সেই গানটোর দ্বারা তেখেতে ভিডিও বনায় তাকো হিন্দি গানত নিজে কভার ভিডিও বনায় তেনেকুৱাই আৰু তেনেকৈ নিজে এডিট কৰে বহুত কষ্ট কৰে ইমান কম বয়সত যে ইমান ওপৰত উঠি গৈছে তেখেতে নিজে কৈছে যে এজন ডক্টৰে যিমান ইনকাম কৰিব নোৱাৰে তাতকৈ মই বেছি কৰোঁ কাৰণ চক্ৰৱৰ্তী ডাঙৰে নিজে খুলিছে কাৰণে তেখেতে কৈছে তেখেতৰ ইনকাম হৈছে মাহত 50 লাখ টকা ইনকাম কৰে এক মাহত বুলি তেখেতে কৈছিলে আৰু তেখেতৰতো গাড়ী ক'বই নালাগে বহুত বেছি গাড়ী হৈছে তেখেতৰ আৰু আৰু চোৱাচিতাৰ মানুহ আছে আৰু তেখেতে শ্বপিং মলো এটা খুলিছে কাৰণ এতিয়া শ্বপিং মলৰ ভিতৰতে কাম চলি আছে বহুত ডাঙৰ শ্বপিং মল হয় আৰু তেখেতে এখন ৰিচেণ্টলি এখন ফিল্ম ষ্টাৰ্ট কৰিব এখন নতুন মুভি বনোৱাৰ কথা ভাবিছিলে 1 কৰোৰ টকাৰ আশাবাদী আমি সকলোৱে চাবৰ কাৰণে কি মুভি আহিব আৰু সকলোৱে চাগে ভাবি আছে তেখেতৰ চব হিন্দী গানত ভিডিঅ' বনায় আৰু ইমান ধুনীয়াকৈ বনায় সৰু সৰু ল'ৰা ছোৱালী থাকে লাভ ষ্টৰী তেনেকুৱাই আৰু এক্সেট্ৰা আপোনালোকে চাব পাৰে তেখেতৰ ভাইটিৰ মিউজিক কোম্পানী চাৰ্চ কৰিব আহি যাব এটা বুলি নহয় তেখেতৰ বহুতকেইটা চেনেল আছে আৰু 2টা বনাব আৰু মানে ভাবি আছে আৰু এতিয়া বৰ্তমান 9টা যিহেতু আৰু তেখেতৰ ভিডিঅ' কপিৰাইট কিয় নালাগে ভাবি আছে চব হিন্দী গান আমিতো হিন্দী কৰিবই নোৱাৰোঁ তেখেতে যোনটো গান মানে নতুনকৈ আহিছে সেইবোৰ গানতে তেখেতে ভিডিঅ' মানে সেইকাৰণে বহুত ফেমাছ হৈ যায় মিলিয়ন মিলিয়ন ভিউজ আহি যায় কাৰণ তেখেতে যোনটো গান আহিব সেইটো গান মানে কি নিদিয়ে কাৰণ সেইটো নিজে বনায় হিন্দী গানে হয় সেইকাৰণে তেখেতৰ ভিডিঅ'ত কপিৰাইট নালাগে আৰু সকলোৱে চাব যেতিয়াহ'লে হিন্দী গান এটা যদি ভিডিঅ' বনায় সকলোৱে বাৰু কিয় নাচাব সেইকাৰণে মুস্তাফিজুৰ ৰহমান বহুত আগবাঢ়ি গৈছে বহুত ভাল লাগিছে আৰু তেখেতে বহুত বেছি টেলেণ্ট হয় আৰু সেইটো কাৰণে তেখেতে বহুত বেছি আগবাঢ়ি গৈছে কাৰণ এটা ভাঙা মোবাইলেৰে কেনেকৈ ভিডিঅ' কৰি কেনেকৈ ভাইৰেল হ'ল আৰু ইমান পইচা আৰ্ণ কৰিছে তেখেতে সেই ভাঙা মোবাইলেৰে কিন্তু যেতিয়া মেছেজ আহিলে তেতিয়াহে গম পালে যে পইচা তথাপিও ভবা নাছিলে যে বেংকত গ'ল চেক কৰিলে তথাপি মানে অকণমান ছিৰিয়াছ টাইপ হৈ গৈছিলে সেই টাইমত তাৰপিছত ঘৰত গ'লে ঘৰৰ সকলোৱে বহুত বেছি হেপ্পী তাৰপিছত সি এটা মোবাইল ল'লে তাৰপিছত এতিয়াতো সকলোতকৈ দামী মোবাইল আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোৱে কাৰণ এইবোৰ কথা অনুপম চক্ৰৱৰ্তী ডাঙৰীয়াক সেইখিনি কথা কৈছিলে মই ভাবিলোঁ আজি মোৰ দ্বাৰা আপোনালোকৰ ওচৰত এইখিনি কথা শ্বেয়াৰ কৰিলোঁ সকলোৱে আচলতে নিউজ ভাল নাপায় চাব কাৰণে অলপ ব'ৰ টাইপ পায় মই ভাবিলোঁ মোৰ এই ভ্লগৰ দ্বাৰা আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ ফ্ৰেণ্ডছ আচলতে ডিম্পু বৰুৱা বহুত বেছি ভাল ভিডিঅ' বনায় কাৰণ আমি সকলোৱে জানিব পাৰোঁ যে তেখেতে বাহিৰত যায় কিমান দূৰৰ দূৰৰ জেগাত গৈ ভিডিঅ' বনায় ভিডিঅ' শ্বুট কৰে আমি সকলো তেখেতৰ পৰা জানিব পাৰোঁ কিছুমান কথা নাজানা কথা সঁচাকৈ বহুত ভাল লাগে ডিম্পু বৰুৱাৰ ভিডিঅ' চাই কাৰণ অসমৰ জনপ্ৰিয় ইউটিউবাৰ হৈছে ডিম্পু বৰুৱা নহয় মুস্তাফিজুৰ ৰহমান বহুত বেছি ভাল লাগিলে জানি কেনে নিউজটো থেংক ইউ ছ' মাছ মুস্তাফিজুৰ ৰহমান বহুত বেছি কম বয়সত মাত্ৰ 25 বছৰ বয়সত তেখেতে বহুত বেছি এচিভ কৰি পেলালে আশা কৰোঁ আমি সকলোৱে আশীৰ্বাদ কৰিছোঁ তেখেতে যাতে আৰু আগবাঢ়ি যায় আৰু আমাৰ ওচৰত নতুন নতুন ভাল ভাল ভিডিঅ' আপলোড কৰে আমি যাতে ভিডিঅ'বোৰ দেখিবলৈ পাওঁ ফ্ৰেণ্ডছ আজিৰ কথাখিনি বাৰু আপোনালোকৰ কেনেকুৱা লাগিলে যদি বহুত বেছি ভাল লাগিছে কিবা অকণমান হ'লেও আপোনালোকে জানিলে শিকিলে আৰু বহুতেতো নিউজ অকণমান ব'ৰ ফিল হয় তেনেকুৱাই আৰু মই ভাবিলোঁ মোৰ ভিডিঅ'ৰ দ্বাৰা আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ যদি অলপ হ'লেও কিবা অলপ জানিলে মুস্তাফিজুৰ ৰহমানৰ কাৰণে আপোনালোকে এটা হ'লেও ছাবস্ক্ৰাইব আৰু এটা হ'লেও লাইক প্লিজ কৰি দিব কাৰণ এইটো ভিডিঅ' আপোনালোকৰ ওচৰত ফ্ৰেণ্ডছ প্লিজ আপোনালোকে ভিডিঅ'টো একদম শেষলৈ চাব তেতিয়াহে বুজি পাব আপোনালোকে
फ्रेंड्स और बेसि दीघल नको मोर भिडिओ आशा करूँ अपने भिडिओ भल पाले जो भल लगे भिडिओ प्लीज लाइक शेयर एंड सब्सक्राइब तो कर दी और जिस आज मोर चेनेल प्रथम बारे तेनहले चेनेल सब्सक्राइब कर बेल आइकन प्रेस कर और जिस मोर चेनेल आगर चाहिए थैंक यू सो माच फ्रेंड्स पुनः लग पाम आन एटी नतुन भिडिओर सहित आज तेनहले भिडिओ चारे अपना बहुत बहुत धन्यवाद तेहले नेक्स्ट भिडिओत आको लग पाइसो टेक केयर बाय बाय फ्रेंड्स।